বেম্বু পাকলে গৈ আছো। 2018 চনৰ 14 অক্টোবৰ এই জাতীয় বাঁহ উদ্যানখন যাদৱ পায়েংদেৱে অৰণ্য মানৱ যাদৱ পায়েংদেৱে উদ্বোধন কৰিছিলে আৰু আমি বাঁহখিনি চাবৰ কাৰণে আমি ওচৰতে এজন দাদা আছে, দাদাজনকো অলপ জানি আহিছে। দাদা, ইয়াত টোটেল কিমান বাঁহ আছে বাৰু? ইয়াত আমাৰ 17টা প্ৰজাতিৰ বাঁহ আছে। এইখিনি আপোনাৰ উত্তৰ পূৰ্বাঞ্চলৰ কালেকশ্যন কৰা। অঁ, উত্তৰ পূৰ্বাঞ্চলত আমি সাধাৰণতে 90টা প্ৰজাতি পায়। আমাৰ ইয়াতে আমি 17টা সংৰক্ষণ কৰিছোঁ। এইখিনিতে আপোনাক দেখুৱাব বিচাৰোঁ সবতকৈ ক্ষুদ্ৰতম বাঁহটো হ'ল এইটো। উত্তৰ পূৰ্বাঞ্চলত কোনটো জেগাত বেছিকৈ পোৱা যায়? আপোনাৰ ত্ৰিপুৰা আৰু অৰুণাচলত বেছিকৈ পোৱা যায়। আমাৰ মানুহে তৰ্জা যিবিলাক বেৰ বনায়, ঘৰৰ বেৰবিলাক বনাবৰ কাৰণে বাঁহটো ব্যৱহাৰ কৰা হয়। এইটো হ'ল আমাৰ অসমৰ সকলোতকৈ মানে কমন বাঁহ, বাঁহ হ'ল জাতি বাঁহ। সকলোৱে চিনি পায় এইটো জাতি বাঁহ। ইয়াৰ কাৰ কামবিলাক জেউৰা দিয়া, ঘৰৰ কাম ব্যৱহাৰ কৰা। তাৰপিছত এইখিনিতে এডাল আছে, এডাল হ'ল বজাল বাঁহ। বজাল বাঁহ, এই বাঁহডালে সাধাৰণতে পেপাৰ যিটো গোলনিডাল, গোলনিডাল বনোৱা হয় তাৰ। আচ্ছা, সেয়ে আপোনাৰ হেৰি দা খোৰ কটাৰী যিটো নাল লগোৱা হয় সেই বাঁহটোৰ মানে ফুটাটো সৰু, সেইকাৰণে এই বাঁহৰ নাল লগাবলৈ। এইটো হ'ল আপোনাৰ ভুলুকা। অসমত দুটা প্ৰজাতি ভুলুকা বাঁহ পোৱা যায়। এটা হ'ল নজালী ভুলুকা আৰু এটা হ'ল আমাৰ সাধাৰণ ভুলুকা। সেইটো হ'ল নজালী ভুলুকা। এই ভুলুকাটোৰ গাছটো নাখায়, কিন্তু আমাৰ সেইটো ভুলুকাৰহে গাছটো খায়। আচ্ছা, এইটো ঘৰৰ মেইন পোষ্টৰ কাৰণে ব্যৱহাৰ কৰা হয়। এইটো এইটো কি বাঁহ হ'ল? হেজ বাঁহ। হেজ বাঁহ, এইটো ডেকৰেশ্যনৰ কাৰণে লগোৱা হয় ঘৰৰ সন্মুখত। সেইটোতে এইখিনিতে হ'ল আপোনাৰ এইটো কলচী বাঁহ। ইয়াৰ গাৰ গঠনটো কলহৰ দৰে, সেইকাৰণে কলচী বাঁহ বুলি কোৱা হয়। এই বাঁহটোৰে সাধাৰণতে আপোনাৰ এই বাঁহৰ যিবিলাক কাপ, ফুলদানি, সেইবিলাক বনাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। এফাললৈ আহক, এইটো হ'ল আপোনাৰ মূলি বাঁহ। মূলি বাঁহ, এই বাঁহটোৰে সাধাৰণতে বিভিন্ন স্কেলত যিটো বাঁহী বনায়, বাঁহী বাঁহী বনাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। এই বাঁহটোৰ বৈশিষ্ট্য হ'ল এইটি একেলগে নাথাকে, এইটো বেলেগ বেলেগকৈ থাকে, অলপ হেঙা থাকে, হেঙা থাকে, আৰু সিহঁতৰ শিপাবিলাক বেলেগ, অলপ মস্তা মস্তা এনেকুৱা। আচ্ছা, আমাৰ ইয়াতে বিজুলী বাঁহৰ দুটা প্ৰজাতি পায়। এটা হ'ল এইফালে ডাঙৰটো, ইভিন ডাঙৰটো বিজুলী বাঁহ, আৰু এটা এইটো এটা সৰুটো। সৰু এইটো আমাৰ সাধাৰণ যিটো ভুলুকা বাঁহ। এইটো হ'ল আপোনাৰ কাঁইটীয়া বাঁহ বা কটহা বাঁহ বুলি কয়। আগৰ দিনৰ ৰজাসকলে এইটো বাউণ্ডেৰীত লগাইছিল, বেলেগ সৈন্য আহিব। ৱাল টাইপত, ৱাল টাইপত এইখিনিতে। এইটো আপোনাৰ হালধীয়া বাঁহৰ সৰু প্ৰজাতি। ইয়াৰে দুটা প্ৰজাতি আছে আমাৰ ইয়াত, এইটো সৰু আৰু এটা ডাঙৰ, এইটো ইমানে ওখ হয়। এইটো হ'ল উত্তৰ পূৰ্বাঞ্চলৰ সকলোতকৈ ডাঙৰ আৰু দীঘল পোৱা বাঁহ, ডেণ্ডোক্ৰলামাছ গাইগেণ্টিয়াছ। এই বাঁহটোৰে সাধাৰণতে এই বাঁহটোৰে সাধাৰণতে কি কৰে, নাগালেণ্ডত বেছিকৈ পোৱা যায়। নগাসকলে কি কৰে, এই বাঁহৰ পিছবিলাকৰ চুঙাবিলাকত চাউল, দালি, নিমখ এইবিলাক থ'বলৈ ব্যৱহাৰ কৰে। আচ্ছা, এইটো বহুত ডাঙৰ হয় মানে? সৰু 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 আছে মানে কি, এইটো আমাৰ দুবছৰ হৈছে, দুবছৰ পিছলৈ এইটো ডাঙৰ হ'ব, ডাঙৰ হ'ব। এইটো আমাৰ সাধাৰণ যিটো জাতি বাঁহ, জাতি বাঁহ। এইটো আপোনাৰ কলচী বাঁহৰ এটা কলচী বাঁহ প্ৰজাতি। ইয়াতো বিজুলী বাঁহ সৰু এতিয়া পুলি লগোৱা হৈছে। সেইটো ৰঙাকৈ দেখিছোঁ এইটো বাঁহ, এইটো হালধীয়া বাঁহ। হালধীয়া বাঁহ, হালধীয়া বাঁহ। এইটো বাঁহৰ মানে মাজে মাজে হেৰি গ্ৰীণ ষ্ট্ৰাইপ আছে, এইটো স্কেচ কৰা টাইপত, একদম গ্ৰাফিক্স কৰা টাইপত আছে এইটো বাঁহ। এইটো মানে কি হয়, বাঁহৰ যিবিলাক যে টেবুল চকী এইবিলাক বনাই মানে এইটো বাঁহেৰে। ইয়াত মানে বনালে কি হয়, ৰং দিব নালাগে, নিজৰ ৰঙতে গ্ৰাফিক্স কৰা। এইটো হ'ল আপোনাৰ এটা ত্ৰিপুৰাৰ প্ৰজাতি, ত্ৰিপুৰাৰ প্ৰজাতি। ইয়াৰ মানে পাপবিলাক ঘন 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 ঘন। ইয়াৰ বৈশিষ্ট্য মানে কি, ইয়াৰ যিবিলাক বাকলি যে বাকলিবিলাক মানে বুঢ়া হ'লেও লাগি থাকে, এৰাই নাযায়। হ'ল আপোনাৰ শিলজাতি, শিলজাতি। এইখিনিতে এইটো আগৰ দিনৰ মানুহে যিটো ছাতি ব্যৱহাৰ কৰিছিলে তাৰ নালটো সাধাৰণতে বাঁহৰ আছিলে। ছাতি নাল, ছাতি নাল আগৰ ৰজা দিনত থাকে, কিন্তু আগতে আমাৰ মানুহে ব্যৱহাৰ কৰিছিলে, ব্যৱহাৰ কৰিছিলে। এতিয়াতো আজিকালি ষ্টিল হৈ গ'ল, ষ্টিল হৈ গ'ল।
আর এটা মোহরা বনায় সর সর বিলাকে মোহরা বনায় নাম খাওলামে খাওলাম মানে হল খাও মানে হল চাউল লাম মানে হল চুঙা মানে চুঙার ভাত বনায় বিশেষ কত পাওয়া যায় এটা অরুণাচল ফলে বেশিকে পাওয়া যায় এই কলা বাঁহ কলা বাঁহ এইটো কলা বাঁহটো সাধাৰণতে মণিপুৰ ফালে বেছিকে পোৱা যায় কলা বাঁহটো এইটো মণিপুৰত পোৱা যায় চক আৰু মানে যেতিয়া পুলি হ'ব তাত নতুন পুলি ওলালে এনেকৈ সেউজীয়া হ'ব তাৰপিছত যেতিয়া বয়স হ'ব লাহে লাহে সি কোলা ৰং হ'ব তাহাঁতো বহুত নিমজ মিহি এইটো বিশেষকৈ কি কোৱা যায় এইটো আপোনাৰ এই ফল মূলৰ বাস্কেট ফ্লাৱাৰ বাস্কেট এইবিলাক বনোৱা হয় এইটো মানে কি কয় এইটো বুদ্ধিষ্টসকলে তাৰ তেখেতসকলে এই সৰুবিলাক মানে তেওঁ ধৰ্মীয় লাখুটি বনায় অ লাখুটি যিটো লাখুটি বনায় ধৰ্মীয় লাখুটি বুদ্ধিষ্টসকলে সেইটো সেইকাৰণে বুদ্ধা বেলি ইয়াৰ মানে সাধাৰণতে বাঁহৰ মানে ফুটা থাকে ইয়াৰ আকৌ ফুটা নাই একেবাৰে চলিড মানে এইটো একদম বেতৰ দৰে হৈছে নাই ফুটাবলৈ বস্তুটো নাই ফুটাই নাই আগৰ দিনত এইবিলাক ৰজাবিলাকে ৰজাই লাখুটি বনাইছিলে পুলিচে হেৰি বাঁহৰডালৰ পৰা লাখুটি বনায় পাৰে এইটো নিজৰ তাত নে কি নহয় এইটো পাৰ্কৰ হয় পাৰ্কৰ হয় ন এইবিলাক পাৰ্কত কি দেখাবৰ কাৰণে এইটো কৈছে নে বিকিবৰ কাৰণে বৈ থকা হয় আৰু গোখা মিউজিয়ামত পাইছোঁহি গোটেই সকলো আগৰ দিনৰ বস্তু আছে কাঁহী বাতিপা ধৰি কাঁহ মানে সকলো ধৰণৰ বস্তু আছে ইয়াতে আৰু ইয়াতে আছে গোটেই ৱৰ্ল্ডৰ মানে পইচা আছে মুদ্ৰা আছে মানে কাৰেঞ্চি আপোনালোকে ভালকৈ চাই লওক ৱৰ্ল্ডৰ প্ৰায় কেইখনমান দেশৰ কাৰেঞ্চি আছে ইয়াতে চক মই দেখাই আছোঁ ভালকৈ এইটো পইচা আছে 20খন দেশৰ পইচা কেইখন দেশৰ 30 কাণ্ট্ৰি ইয়াত সোমাই আছে 30খন দেশত ইণ্ডিয়া আছে নেপাল আছে ভূটান আছে আমেৰিকা এইটো আমেৰিকা ন আমেৰিকা এইটো নেপাল এইটো নেপাল হয় এইটো তাৰকা ঘৰটো ভূটান তাৰকা ঘৰটো বাংলাদেশ শ্ৰীলংকা কোৰিয়া পাকিস্তান কোনটো চাইনা পাকিস্তান নাই পাকিস্তান নাই ন চৌদি আৰৱ কেনেডা নিউজিলেণ্ড আফগানিস্তান মালেছিয়া চাইনা ইউৰোপ বুদাপেষ্ট এনেকুৱা বিভিন্ন দেশৰ সেইটো ফুটা কৰি এইবিলাক তাম পিতল কাঁহৰ ঘটি পানী খোৱা বিয়া বাৰু পাতিলে নেপালী ছোৱালীক পিন্ধোৱা অলংকাৰ গোখাসকলৰ গহনা এইবিলাক খুকুৰি খুকুৰি আছে টুপি আছে এতিয়া 100 এবিধ শাক থকা এই গাৰ্ডেনলৈ চাই লওক এইবিলাক 100 এবিধ আছে আপোনালোকে চাদক গান্ধাৰালি বন এইবিলাক আছে মানুহনি আছে টিকনি বগা হেৰি আৰু দিনা 100 এবিধ চব্জি খাই যায় শাক পাচলি খায় এতিয়া 100 এবিধ ইয়াতে পোৱা যায় আহি আহি অলপ ইয়ৈ লৈছোঁ এতিয়া বুটিঙৰ ফালে যাম বুলি ভাবিছোঁ বুটিঙলৈ গৈ আছোঁ আৰু ইয়াতে আছে এইটো এটা হৈছে টঙি ঘৰ পঠি চাওঁ নেকি কি মজাকে সজাই পোৱাই থৈছে আৰু ইয়াতে বহিবৰ কাৰণে বেঞ্চ থৈ দিছে আপোনালোকে এনজয় কৰিব পাৰে আৰু ফাইনেলি আহি পাই গ'লোহি এই বুটিঙৰ ওচৰত আৰু বুটিঙত আমি বুটিং কৰিম বুলি ভাবিছোঁ ঔ হাত নাওহে বুটিং পাম দিয়া নাওহে বুটিং নকৰিলোঁ আৰু
বোটিং নগলো কি এইখন নাও উঠি পাইছো, এইখন নাও বেয়া হৈ আছে। এইবিলাক বৰটোক গোটেই সকলোখিনি ইয়াতে ফটো আছে, ইয়াত তলাতল ঘৰৰ পৰা ধৰি সকলোখিনি আৰ্কিঅলজিকেল যিখিনি ৰজা দিনৰ মেহেল আছে মানে সকলোখিনি ইয়াতে আছে। ৰজা দিনৰ যিখিনি মেহেল আছে উল্লেখযোগ্য বস্তু আৰু দেৱী দল, এইযে দেৱী দল চব এইবিলাক আছে, খোল বাজনা এইবিলাক সকলোখিনি আছে, ইনষ্ট্ৰুমেণ্ট আছে, ইয়াতে ঢোল আছে, সকলোখিনি আছে। আৰু এইফালে নামঘৰত থকা থাপনা আছে। কি দি কি খ দ্বিতীয় বৃহত্তম জনজাতি আৰু তেওঁলোকে বিশেষকৈ নদীৰ কাষৰীয়া অঞ্চলত বসবাস কৰা দেখা পোৱা যায়। তেওঁলোকৰ দুটা পৰম্পৰাগত প্ৰধান উৎসৱ হ'ল ক্ৰমে আলি আই লিগাং আৰু পৰাগ। Thank you.